আৰ্মহোল 5.5 এটো হল আৰ্মহোলৰ জোখ 5.5 চেষ্ট আছে 38ক 4 ভাগ কৰিলে আমি পাওঁ 9.5 মইটো নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আৰু এটা নতুন ভিডিও লৈ আজিৰ ভিডিওটোত মই আপোনালোকক ফৰটাক ব্লাউজ কেনেকৈ কাটিব পাৰি তাকে দেখুৱাম তেনেহলে আহকচোন আৰু পলম নকৰি মূল ভিডিওটোলৈ আগবাঢ়ো প্ৰথমতে মই বেক পাৰ্টটো কাটিম মই কাটিবলগীয়া ব্লাউজটোৰ দীঘল হল 14 ইঞ্চি মই 1 ইঞ্চি বেছিকৈ লম 15 ইঞ্চি শোল্ডাৰ ৰাখিম 6 ইঞ্চি আৰ্মহোল 5.5 এটো হল আৰ্মহোলৰ জোখ 5.5 চেষ্ট আছে 38ক 4 ভাগ কৰিলে আমি পাওঁ 9.5 মই 2 ইঞ্চি লুজিঙৰ কাৰণে ৰাখিম 11 ইঞ্চি যেহেতু এটো বেক পাৰ্ট গতিকে মই ইয়াত 1 ইঞ্চি ৰাউন্ড শেপৰ কাৰণে ললো এতিয়া এটো ৰাউন্ড শেপ কৰি দিম নেক লাইন 2 ইঞ্চি নেক ডিপ দিম মই 10 ইঞ্চি হাফ ইঞ্চি শোল্ডাৰত চিলাৰ কাৰণে 10.5 ইঞ্চি ইয়াত ৰাখিলো 2.5 ইঞ্চি এতিয়া এটা বক্স কৰি লম আপোনালোকে স্কেলৰ সহায়ত কৰি ল'ব পাৰিব মই এটো ৰাউন্ড নেক দিম এতিয়া ইয়াত এটা ৰাউন্ড শেপ দি ললো সকলো জোখ আছে 36ক 4 ভাগ কৰিলে আমি 9 ইঞ্চি পাওঁ 2 ইঞ্চি লুজিঙৰ কাৰণে 11 ইঞ্চি এতিয়া ইয়াত এটা আঁচ টানি ল'ম এটো হল আমাৰ চিলাইৰ কাৰণে আৰু এখিনি হল লুজিঙৰ কাৰণে এতিয়া এটো কাটি ল'ম এটো ব্যাক পার্ট হৈ গল এতিয়া ফ্রন্ট পার্ট কাটিং কৰিম যেতিয়া আপোনালোকে ফ্রন্ট ফালে হুক দিব তেতিয়া 1 ইঞ্চি ইয়াত এক্সট্ৰা কৰি লব লাগিব মই এটো ফ্রন্ট হুক দিম গতিকে 1 ইঞ্চি এক্সট্ৰা ললো আৰু তল ফালেও 1 ইঞ্চি ব্যাক পাৰ্টত কৈ ফ্ৰন্ট পাৰ্টত বেছি ললো এতিয়া নেক লাইন দিম 2.5 ইঞ্চি নেক ডিপ ৰাখিম 6 ইঞ্চি এতিয়া এটো বক্স কৰি ললো তাৰ পিছত ৰাউন্ড শেপ দিম আপোনালোকে বেলেগ ডিজাইনত দিব পাৰে মই এটো ৰাউন্ড শেপে দিলো এটো যেহেতু ফ্ৰন্ট পাৰ্ট গতিকে হাফ ইঞ্চি ইয়াত ডাউন ৰাখিম
এতিয়া আমি শোল্ডাৰৰ জোখৰ পৰা মই ইয়াত যেহেতু মোৰ এইটো 38 ইঞ্চিৰ গতিকে মই 11 ইঞ্চিত এটা মাৰ্ক কৰি ল'লোঁ তাৰপিছত এইটো এনেকৈ আঁচ টানি ল'ম তাৰপিছত এইফালে হাফ ইঞ্চি এইফালে হাফ ইঞ্চি এতিয়া আমি ইয়াৰ পৰা ল'ম 4 ইঞ্চি আৰু ইয়াৰ পৰা গেপ ৰাখিম আমি 1 ইঞ্চি এতিয়া এইটো এনেকৈ আঁচ টানি ল'ম ঠিক এইদৰে ইয়াৰ পৰা এইখিনি মাজত গেপ ৰাখিম 1 ইঞ্চি যেহেতু 4টা টাক হ'ব এইদৰে এইটো 1 ইঞ্চি এতিয়া এইটো যাব আৰ্মহোলৰ শেপৰ ফালে এইটো আপোনালোকে সিধা কৰিও দিব পাৰে বা অলপ বেকা কৰিও দিব পাৰে এতিয়া এইখিনি হ'ব আমাৰ ৰাউণ্ড হাফ ইঞ্চিৰ অলপ কম কৰি বাকি কেইটা টাক মাৰিব লাগিব এইদৰে আমি চাৰিওফালে 4টা টাক এইদৰে দি ল'ব লাগিব তাৰপিছত এইটো মাজেৰে কাটি ল'ম এতিয়া আমি এইটোৰ ওপৰত তেতিয়াহ'লে আমাৰ টাককেইটা সমানে যাব এইটো হ'ল আমাৰ ফ্ৰণ্ট টাক ফ্ৰণ্ট পাৰ্ট এইটো বেক পাৰ্ট এতিয়া হাত দুখন কাটি ল'ম মই এইটো শৰ্ট স্লিভ কাটিম 5 ইঞ্চি এক্সট্ৰা 1 ইঞ্চি ল'লোঁ 6 ইঞ্চি যেহেতু এখন শৰ্ট হাত গতিকে মই 1.5 ইঞ্চি ডাউনত ৰাখিলোঁ এতিয়া ইয়াৰ পৰা এটা এনেকৈ কৰ্নাৰিং কৰি আঁচ টানি ল'লোঁ তাৰপিছত এনেকৈ চেক কৰি দিব লাগিব এতিয়া ফ্ৰণ্ট পাৰ্টৰ কাৰণে হাফ ইঞ্চি ডাউন কৰি দিম যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব